বন্ধসকল, ইলেক্ট্ৰনিক কোম্পানী EMI ৰেডমি, আপোনালোকে সকলো জানে ৰেডমি মোবাইল চলাইছে, আপোনালোকে লেপটপ টিভি এই সকলোবিলাক লৈছে। আজিকালি বহুত পপুলাৰ হৈ গৈছে আমাৰ ইণ্ডিয়াত নহয় জানো। আৰু সেই EMI কোম্পানীয়ে আমাক এটা সুবিধা দি আছে যে আমি তেওঁলোকৰ ইলেক্ট্ৰনিক বস্তুবিলাক বিকাৰ এখন ষ্ট'ৰ খুলি পিনে তাত আমি মাহেকে লাখ টকা পৰ্যন্ত উপাৰ্জন কৰিব পাৰোঁ। কিন্তু কেনেকৈ তাকে জানিবলৈ হ'লে সম্পূৰ্ণ আপোনালোকে এই ভিডিঅ'টো অকণমানো কাটকুট নকৰি শেষলৈকে চাওক। নমস্কাৰ বন্ধুসকল, মনোজ গোপাল কৰ, আপোনালোকে চাই আছে টেকল পছৰ ইউটিউব চেনেল। তেনেহ'লে বলক চেনে আজি এই ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল, বৰ্তমান যদি চোৱা যায় আমাৰ ভাৰতবৰ্ষত ৰেডমি EMI মোবাইল খুব প্ৰচলন হৈছে নহয় জানো। আৰু ইয়াত কি হয়, বহুত কম দামত বহুত ভাল ভাল সুবিধা পোৱা যায়, বহুত ধুনীয়া সুবিধা পোৱা যায়। তাকে লৈ যদি চোৱা যায় তেনেহ'লে আপোনালোকে যদি EMI এখন ষ্ট'ৰ খোলে তেনেহ'লে আপোনালোকে বহুত লাভান্বিত হ'ব বুলি মই ভাবোঁ। আৰু আপোনালোকে সেই ষ্ট'ৰটো খুলিবলৈ আপোনালোকৰ লগত বহুত ডাঙৰ একো পুঁজিৰ প্ৰয়োজন নাই, ঠিক আছে। আপোনালোকৰ এডোখৰ ঠাই লাগিব, এডোখৰ ভাল জেগা ঠাই লাগিব, মানে টাউন নিচিনা জেগা য'ত নেকি আপোনাৰ লাগিব যে এই ঠাইডোখৰ যদি মই ষ্ট'ৰখন খোলোঁ তেনেহ'লে মোৰ বহুত ভাল চেলিং হ'ব, ইয়াত বহুত ভাল প্ৰফিট হ'ব। আৰু যিবিলাক নেকি কোম্পানীৰ প্ৰডাক্ট হ'ব, প্ৰডাক্টবিলাক আপোনাক একেবাৰে ফ্ৰী দিব, ঠিক আছে। আপুনি এক টকা তাত খৰচ কৰাৰ প্ৰয়োজন নাই, ঠিক আছে। তেওঁলোকে সকলোবিলাক সুবিধা আপোনাক দি দিব, মাথো আপোনাৰ ওচৰত থাকিব লাগিব, এডোখৰ ধুনীয়া চেণ্টাৰ জেগাৰ মাটি, আৰু তাৰ লগতে আপোনাৰ থাকিব লাগিব সেই মাটিডোখৰৰ কাগজাত সকলোবিলাক ভাল ধৰণে থাকিব লাগিব। আৰু তাক আপোনালোকে যিটো নেকি আমাৰ অফিচিয়েল ৱেবছাইট হয়, সেই অফিচিয়েল ৱেবছাইটত গৈ পিনে আপোনালোকে সম্পূৰ্ণ ডিটেইলছবিলাক চেক কৰিব পাৰিব। নতুবা আপোনালোকে অপেন EMI ষ্ট'ৰ তেনেধৰণে যদি আপোনালোকে গুগলত চাৰ্চ কৰে তেনেহ'লে লিংকবিলাক আহি যাব, আপোনালোকে সম্পূৰ্ণ তাত চেক কৰিব পাৰিব। আৰু সেই তাত আপোনালোকে কি কৰিব, তাত যেতিয়া নেকি আপোনালোকে তাত একাউণ্ট ক্ৰিয়েট কৰিব যাব, একাউণ্ট ক্ৰিয়েট কৰোঁতে আপোনাৰ সকলো ডিটেইলছবিলাকৰ লগতে আপোনাৰ যিখন নেকি ষ্ট'ৰ হ'ব, ষ্ট'ৰখন খুলিব, সেই ষ্ট'ৰখনৰ ফটোৰ লগতে আপোনাৰ জেগাডোখৰ অকণমান দূৰৰ পৰা এনেধৰণে ফটো দিব লাগিব। আৰু দোকানখনৰ ভাল ভাল আপোনাৰ ৰুমবিলাক কেনেকুৱা, সেই সকলোবিলাক ফটো দিয়াৰ লগতে আপোনাৰ ঠাইডোখৰ কেনেকুৱা, মানে আউটৰ, ঠিক আছে, আপোনাৰ দোকানখন আউটৰ এখন ফটো দিব লাগিব। তাৰপিছত আপোনাৰ আপোনাৰ যিখন নেকি যিটোখন নেকি মাটি হ'ব, সেই মাটিডোখৰ সম্পূৰ্ণ কাগজাতবিলাক আপোনাৰ আপলোড কৰিব লাগিব। তাত আপলোড কৰাৰ পিছত তেওঁলোকে আপোনালোকক কনফাৰ্মেশ্যন মেছেজ দিব, আৰু তাত যেতিয়া নেকি আপোনালোকে ইমেইল আইডি দিব, তাত আপোনালোকক কনফাৰ্ম মেইল তেওঁলোকে দিব। আৰু সেই মেইল পোৱাৰ পিছত আপোনালোকে তাত ছিলেক্ট হৈ যাব, আৰু তেওঁলোকৰ মানুহে আমাৰ ভাৰতবৰ্ষত যিটো নেকি EMI কোম্পানীৰ মানুহ আছে, তেওঁলোকে আপোনাৰ ঘৰলৈ আহি সেই দোকানত আপোনাৰ সকলোবিলাক চোৱাই চিতি লৈ যোৱাৰ পিছত তেওঁলোকে আপোনাক প্ৰডাক্ট দিব একেবাৰে বিনামূলীয়া। আৰু সেইবিলাক আপুনি বেচি মেলি, বিক্ৰী কৰি মেলি আপুনি বহুত টকা উপাৰ্জন কৰিব পাৰিব একেবাৰে ফ্ৰী, আপুনি এক টকাও খৰচ নকৰাকৈ। বন্ধুসকল, আজিৰ এই ভিডিঅ'টিত ইমানেই। যদিহে আপোনালোকে ভিডিঅ'টি চাই ভাল পালে ভিডিঅ'টি লাইক কৰক, শ্বেয়াৰ কৰক, কমেণ্ট কৰক। আৰু লগতে মোৰ এই চেনেলটো যদিহে আপোনালোকে আজিৰ পৰ্যন্ত ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। লগতে যিটো নেকি আপোনালোকে বেল আইকন দেখা পাব, সেই বেল আইকনটো টিপিবলৈ নাপাৰিব, কাৰণ মই যেতিয়া নেকি এটা নতুন ভিডিঅ' আপলোড কৰিম তাৰ ন'টিফিকেশ্যন আপোনালোকে সৰ্বপ্ৰথমে আপোনাৰ মোবাইলত পাই যাব। এই ভিডিঅ'টি চোৱাৰ কাৰণে আপোনালোকে থাকিল মোৰ বহুত বহুত ধন্যবাদ। লগ পাম আকৌ নতুন ধুনীয়া ভিডিঅ'টি, য'ত নেকি আপোনালোকে বহুতো নজনা কথা জানিব পাৰিব। তেনেহ'লে আজিলৈ আহোঁ, বাই বাই, জয় আয়া এখন।